নমস্কাৰ আমাৰ চেনেলৰ এটা নতুন ভিডিঅ'লৈ মই মিঠুপুৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমি বিশেষকৈ CDP বিশেষকৈ ডিছকাছ কৰি আছিলোঁ পেডাগজি পাৰ্টটো ইয়াৰে আমাৰ 17 নম্বৰ যিটো টপিক সেইটো অলৰেডি কমপ্লিট হৈছে যদিহে আপোনালোকে ভিডিঅ'খিনি চোৱা নাই আমাৰ চেনেলৰ যিটো প্লেলিষ্ট ছেকশ্যন আছে তাতে গৈ পেলাই ভিডিঅ'খিনি চিৰিয়েলি চাব পাৰিব গোটেইখিনি ফ্ৰী অফ কষ্ট আপোনালোকে একাডেমিকমে প্লেলিষ্টত গৈ সাবজেক্ট ওয়াইজ ভিডিঅ'খিনি চাব পাৰিব ঠিক আছে গতিকতে আজি ভিডিঅ'টোত আমি এটা নতুন টপিক স্টাৰ্ট কৰিম এটো হৈছে চেপ্টাৰ নাম্বাৰ 18 হ'ব এটো হৈছে বেসিক প্ৰসেসেস অফ টিচিং এণ্ড লাৰ্নিং চিলড্ৰেন স্ট্ৰেটেজি অফ লাৰ্নিং এজ এ সোশ্যাল এক্টিভিটি সোশ্যাল কনটেক্সট অফ লাৰ্নিং ইয়াতে কেইবাটাও সাব পইণ্ট সোমাই আছে এইখিনি বস্তু আমি এটা এটাকে ডিসকাস কৰিম যেনেকৈ টিচিং আৰু লাৰ্নিং মানে কি হয় প্ৰসেসখিনি বা প্ৰিন্সিপলছখিনি কি হয় শিকোৱাৰ প্ৰিন্সিপলছ লাৰ্নিং প্ৰিন্সিপলছ কি হয় এইখিনি ডিসকাস কৰিম লগতে লাৰ্নিঙৰ কিছুমান ষ্ট্ৰেটেজিজ আছে সেইখিনি বস্তু ডিসকাস কৰিম তাৰ পাছতে আমাৰ এইকিটা পইণ্ট ডিসকাস কৰিম লাৰ্নিং এজ এ সোশ্যাল এক্টিভিটি আৰু সোশ্যাল কনটেক্সট অফ লাৰ্নিং কেইবাটাও সাব পইণ্ট সোমাই আছে গোটেইখিনি বস্তু আমি ষ্টেপ বাই ষ্টেপ ডিসকাস কৰিম গতিকে আজি ভিডিঅ'টোত আমি বিশেষকৈ ডিসকাস কৰিম যে লাৰ্নিং মানে কি বা টিচিং মানে কি এই দুটা টপিক ডিসকাস কৰিম ঠিক আছে এই দুটা পইণ্ট ডিসকাস কৰিম আৰু এইখিনিতে মই ক'ব পাৰিছোঁ যদিহে আপোনালোকে আমাৰ এতিয়ালৈকে টেলিগ্ৰাম চেনেলটো জইন হোৱা নাই টেলিগ্ৰাম চেনেলটো আপোনালোকে জইন হৈ ল'ব তাতে আমাৰ চেনেলৰ গোটেইখিনি আপডেটছ পাই থাকিব আৰু লগতে ডেইলি বেচিছত কুইজ পাই থাকিব তাতে আপোনালোকৰ যিখিনি প্ৰিপাৰেচন হৈছে সেইখিনি এবাৰ টেষ্ট কৰি চাব পাৰিব ঠিক আছে আৰু পিন কমেণ্টতো লিংকটো পাই যাব টেলিগ্ৰামৰ আৰু লগতে ডেছক্ৰিপশ্যন বক্সতো লিংকটো উপলব্ধ আছে তাৰ পৰা গৈ পেলাই আপোনালোকে ডাইৰেক্ট টেলিগ্ৰাম চেনেলটো জইন হৈ ল'ব পাৰিব আৰু গোটেইখিনি বস্তু ফ্ৰী অফ কষ্ট হয় আপোনালোকে ধুনীয়াকৈ চাব পাৰিব এটেম্প্ট কৰিব পাৰিব ঠিক আছে গতিকে বলক পলম নকৰি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া মই অলৰেডি কৈছোঁ আমাৰ 18 নম্বৰ টপিক ইয়াৰে আমি আজি ডিসকাস কৰিম বিশেষকৈ মিনিং অফ টিচিং যে টিচিঙৰ শিক্ষণৰ অৰ্থ আৰু মিনিং অফ লাৰ্নিং যে শিকনৰ অৰ্থ এইকিটা টপিক পইণ্ট ডিসকাস কৰিম এটা আমি চাই লওঁ যে মিনিং অফ টিচিং Teaching is a process of guiding and supporting students so that meaningful learning can take place. In simple words, teaching is a planned and purposeful activity in which a teacher helps a learner gain knowledge, develop skills, values and understanding. এতিয়া আমি টিচিং বুলিলে কি বুজায় সেইটো আমি অলৰেডি সকলোৱে জানো যে টিচিং মানে কি হয় যে এজন শিক্ষকে যেতিয়া শিক্ষাৰ্থীসকলক গাইড কৰে তেওঁলোকৰ ভুলখিনি শুধৰাই পেলাই তেওঁলোকৰ সঠিক ৰাস্তাটো যেতিয়া দেখাই দিয়ে বা নতুন নতুন স্কিল শিকোৱাত তেওঁলোকক সহায় কৰে বা তেওঁলোকক জ্ঞান প্ৰদান কৰে তেওঁলোকৰ আণ্ডাৰষ্টেণ্ডিং যিটো লেভেল সেইটো ডেভেলপ কৰাত যিহেতু সহায় কৰে সেই গোটেইখিনি আমাৰ কিহত আহি যায় টিচিঙত আহি যায় আৰু এই ক্ষেত্ৰত আমাৰ শিক্ষকজনে গাইড হিচাপে কাম কৰে পেৰেণ্টছসকলো আহি যায় প্ৰথম শিক্ষক হিচাপে আমাৰ পেৰেণ্টছসকলে আহি যায় হয়নে আমাৰ পৰিয়ালৰ মাজত যিহেতু শিশু এটি ডাঙৰ হয় প্ৰথম গাইডেন্স আমাৰ পেৰেণ্টছে দিব তাৰপিছত স্কুলখনলৈ গ'ল ছ'চিয়েলাইজেশ্যন আহি যায় আমাৰ ছ'চিয়েলাইজেশ্যনৰ ছেকেণ্ডত আমাৰ স্কুলখন আহি যাব স্কুলত গৈ পেলাই শিক্ষকজনে গাইড হিচাপে ফেচিলিটেটৰ হিচাপে কাম কৰিব আৰু এই গোটেইখিনিত আমাৰ কি প্ৰক্ৰিয়াটো অন্তৰ্ভুক্ত হৈ আছে তাতে আমাৰ টিচিং অৰ্থাৎ শিক্ষণটো আমাৰ অন্তৰ্ভুক্ত হৈ আছে এতিয়া শিক্ষণৰ কিছুমান কি পইণ্টছ আমি চাই লওঁ যে টিচিং ইজ এ ইণ্টেনশ্যনেল হেজ এ গ'ল এতিয়া শিক্ষাৰ্থীসকলক শিক্ষকজনে যেতিয়া শিকাবলৈ যাব এটা গ'ল বা উদ্দেশ্য আগত ৰাখিব এতিয়া ক্লাছ 1ৰ ষ্টুডেণ্টছক কেনেকৈ পঢ়াব লাগিব কিখিনি বস্তু শিকাব লাগিব সেই উদ্দেশ্যটো আগত ৰাখি পেলাই শিক্ষকজনে তেনেদৰে লেচন প্লেন প্ৰস্তুত কৰিব বা তেনেকুৱা ধৰণৰ এক্টিভিটিছ ৰাখিব তাৰ জৰিয়তে তেওঁক সেই পাৰ্টিকুলাৰ ক্লাছটোত যিমানখিনি শিকিব লাগে সেই জ্ঞানখিনি প্ৰদান কৰিবৰ কাৰণে চেষ্টা কৰিব ঠিক আছে অৰ্থাৎ গ'ল অৰিয়েণ্টেড হয় এটা লক্ষ্য আগত ৰাখে টিচিং ইজ নট ৰেণ্ডম এ টিচাৰ অলৱেজ টিচাৰ্ছ উইথ এ স্পেচিফিক পাৰ্পাছ টু হেল্প এ চাইল্ড আণ্ডাৰষ্টেণ্ড এ কনচেপ্ট টু ডেভেলপ স্কিলছ টু ইম্প্ৰুভ বিহেভিয়াৰ অৰ থিংকিং এতিয়া শিক্ষকজনে এনেকুৱা নহয় যে ক্লাছটোলৈ গ'ল আৰু ৰেণ্ডমলি তেওঁলোকক কিবা এটা পঢ়াই দিলে তেনেকুৱা নহয় প্ৰত্যেকটো শিশুৰ মানে প্ৰত্যেকটো ষ্টেজৰ শিশুৰ বয়সটো আমি মনত ৰাখি তেওঁলোকক কেনেকুৱা ধৰণৰ কাৰ্য দিলে তেওঁলোকে অতি সোনকালে মানে বস্তুখিনি শিকিব পাৰিব তেনেকুৱা ধৰণৰ এক্টিভিটিছ তেওঁলোকক দিব লাগিব তেনেকুৱা ধৰণৰ এক্টিভিটিছৰ মাধ্যমে তেওঁলোকক শিকাব লাগিব সেইখিনি উদ্দেশ্য আগত ৰাখে বা এইখিনি এক্টিভিটিছ লৈ পেলাই শিক্ষকজনে এটা পাঠ পঢ়াবলৈ যায় তাৰ যদি তেওঁলোকৰ কি হ'ব এটা কনচেপ্ট শিকিব আৰু লগতে তেওঁলোকৰ স্কিলছ যিটো কৌশল বিকাশ হ'ব আৰু লগতে তেওঁলোকৰ বিহেভিয়াৰ ক্ষেত্ৰত বা তেওঁলোকৰ থিংকিং লেভেলৰ বা প্ৰচেছৰ ক্ষেত্ৰত তেওঁলোকৰ পৰিৱৰ্তন আনিবৰ কাৰণে শিক্ষকজনে চেষ্টা কৰিব অৰ্থাৎ এটা গ'ল আগত ৰৈ পেলাই কি কৰে এজন শিক্ষকে শিক্ষাৰ্থীসকলক শিক্ষা প্ৰদান কৰে টিচিং প্ৰচেছটো
চলে উদাহৰণস্বৰূপে a teacher explains multiplication because the goal is to help children solve real life maths problem এতিয়া শিক্ষকজনে তেওঁলোকক পুৰণৰ অংক মাল্টিপ্লিকেশ্যন শিকাবলৈ যায় কিহৰ কাৰণে যে তেওঁলোকে যাতে বাস্তৱ জীৱনত যেতিয়া প্ৰয়োগ কৰিব সেইখিনি বস্তু তেওঁলোকৰ কনসেপ্ট যাতে ক্লিয়াৰ থাকে হয়নে এতিয়া আমি কিবা এটা বস্তু কিনিবলৈ যাওঁতে বজাৰৰ পৰা কিবা এটা বস্তু কিনিবলৈ যাওঁতে আমাৰ পুৰণৰ অংক যুগৰ অংক বিয়োগৰ অংক এইখিনি বস্তু আমাৰ কি থাকিব লাগে কনসেপ্টখিনি আমাৰ কি থাকিব লাগে মনত থাকিব লাগে এইখিনি হৈছে আমাৰ ৰিয়েল লাইফৰ ক্ষেত্ৰত মেথছৰ প্ৰয়োগখিনি এপ্লিকেশ্যনখিনি ঠিক আছে এতিয়া আমি যে স্কুলত শিকিলোঁ গণিতখিনি শিকাৰ পৰাহে আমি কি কৰিব পাৰিছোঁ বজাৰত গৈ কিবা এটা বস্তু কিনিব পাৰিছোঁ ঠিক আছে তাত আমি যোগ কৰিব পাৰিছোঁ বিয়োগ কৰিব পাৰিছোঁ আৰু সেই কনসেপ্টখিনি আমি প্ৰথমতে ক'ত শিকোঁ বিদ্যালয়ত শিকোঁ আৰু শিকাৰ ক্ষেত্ৰত কোনে সহায় কৰে আমাক শিক্ষকজনে গাইড কৰে ঠিক আছে এতিয়া তেওঁ সেই পুৰণা অংকটো এক্সপ্লেইন কৰিছে যাতে তেওঁ শিক্ষাৰ্থীগৰাকীয়ে কি কৰিব পাৰে তেওঁ বাস্তৱ জীৱনত তাক কি কৰিব পাৰে এপ্লাই কৰিব পাৰে প্ৰয়োগ কৰিব পাৰে অ'কে 2 নম্বৰ পইণ্ট হৈছে teaching is child centered teaching should focus on the needs interests and abilities of the child every child learns differently teaching should be designed to suit all learners এতিয়া teaching is চাইল্ড চেণ্টাৰ্ড বুলি কৈছে অৰ্থাৎ শিশু কেন্দ্ৰিক এতিয়া শিক্ষকজনে তেতিয়া শিক্ষাৰ্থীসকলক পঢ়াবলৈ যাব এতিয়া শিক্ষাৰ্থীসকলক মানে কেন্দ্ৰত ৰাখি পেলাই শিক্ষা প্ৰদানৰ পদ্ধতি ইউজ কৰিব লাগে অৰ্থাৎ শিক্ষাৰ্থীসকলৰ নিডছখিনি তেওঁলোকক কেনেকুৱা ধৰণৰ প্ৰয়োজন আছে কোনখিনি জেগাত তেওঁলোকক হেল্প কৰিব লাগিব বা তেওঁলোকৰ ইণ্টাৰেষ্টখিনি বা কিছুমান ল'ৰা ছোৱালী এনেকুৱা থাকে যে বুজাই দিলে বুজি পায় কিছুমান ল'ৰা ছোৱালী এক্টিভিটিছৰ মাধ্যমেৰেহে বুজি পায় কিছুমান ল'ৰা ছোৱালী এনেকুৱা থাকে পদ্যটো এবাৰ মাতিলে তেওঁলোকৰ মনত ৰৈ যায় এইখিনি বস্তু আকৌ ধুনীয়াকৈ লিখিবও পৰা হৈ যায় কিছুমানৰ তেনেকুৱা নাথাকে কিছুমানৰ ৰাইটিঙৰ ক্ষেত্ৰত অকণমান প্ৰব্লেম থাকিব তেওঁলোকে ধুনীয়াকৈ মুখেৰে কবিতাটো আবৃত্তি কৰিব পাৰে কিন্তু সেই কবিতাটোকে যদি লিখিবলৈ দিয়া হয় তেওঁলোকৰ প্ৰব্লেম ফেচ কৰে গতিকে তেওঁ যিহেতু প্ৰত্যেকগৰাকী ল'ৰা ছোৱালীৰে এবিলিটিছৰ ক্ষেত্ৰত সক্ষমতাৰ ক্ষেত্ৰত কি থাকে পাৰ্থক্য থাকে ব্যক্তি পাৰ্থক্য থাকে গতিকে শিক্ষকজনে কি কৰিব লাগে তেওঁলোকক একচুৱেলি কেন্দ্ৰত ৰাখি পেলাই তেওঁৰ শিক্ষা পদ্ধতিটো ইউজ কৰিব লাগে অৰ্থাৎ তেওঁলোকৰ প্ৰয়োজনখিনিক প্ৰথমতে ইম্পৰ্টেঞ্চ দিব লাগে ঠিক আছে তেওঁলোকৰ ইণ্টাৰেষ্টখিনি তেওঁলোকৰ প্ৰয়োজনখিনি সেইখিনি বস্তু প্ৰথমতে টাৰ্গেট ৰাখিহে তেওঁৰ শিক্ষাদানৰ যিটো মেথডটো ইউজ কৰিব লাগে ঠিক আছে উদাহৰণস্বৰূপে শ্ল' লাৰ্ণাৰ্ছ আৰ গিভেন চিম্পল টাস্ক ৱাইল ফাষ্ট লাৰ্ণাৰ্ছ গেট চেলেঞ্জিং এক্টিভিটি যেতিয়া যিসকল শ্ল' লাৰ্ণাৰ থাকে তেওঁলোকক আমি প্ৰথমতে কমপ্লেক্স কিবা বস্তু জটিল কিবা এটা বস্তু তেওঁলোকক দিব নোৱাৰোঁ তেওঁলোকৰ কাৰণে আমি চিম্পল টাস্কবিলাক ৰাখিব লাগিব তাৰ পাছতে তেওঁলোকক আমি কি কৰিব পাৰিম কমপ্লেক্সলৈ আমি লৈ যাব পাৰিম আৰু তেনেকৈ যিসকল আমাৰ ফাষ্ট লাৰ্ণাৰ থাকিব তেওঁলোকক আমি কি কৰিব লাগিব তেওঁলোককতো চিম্পল টাস্ক দিলে নহ'ব তেওঁলোকতো ব'ৰ হৈ যাব তেওঁলোকৰ কাৰণে আমি কি দিব লাগিব চেলেঞ্জিং টাস্ক দিব লাগিব ঠিক আছে গতিকে এনেকুৱা ধৰণৰ মানে যিখিনি মেথড ন এইখিনি বস্তু শিক্ষকজনে শিক্ষা প্ৰদানৰ ক্ষেত্ৰত ইউজ কৰিব লাগিব অৰ্থাৎ টিচিঙৰ ক্ষেত্ৰত 3 নম্বৰটো হৈছে যে টিচিং ইজ এ টু ৱে প্ৰচেছ অৰ্থাৎ মানে দুটা ৱেট হয় কেনেকুৱা ধৰণৰ যে টিচিং ইজ নট অনলি টিচাৰ স্পীক ষ্টুডেণ্টছ লাৰ্ণছ ইট ইনভলভছ ইণ্টাৰেকশ্যন কুৱেশ্যন আনচাৰ ডিছকাশ্যন ফিডবেক এতিয়া ইণ্টাৰেকশ্যন কেনেকুৱা ধৰণৰ শিক্ষকজনে বা তাত চেপ্টাৰ পঢ়ালে সেই চেপ্টাৰটো পঢ়োৱাৰ লগে লগে শিক্ষাৰ্থীসকলৰ লগত কি কৰিব ইণ্টাৰেকশ্যন কৰিব তেওঁলোকে বুজি পাইছে নাই সুধিব পাঠৰ মাজে মাজে এক্সপ্লেইন কৰি যোৱা মাজে মাজে কি কৰিব তেওঁলোকৰ কিমানখিনি বুজি পাইছে সেইখিনি বস্তু তেওঁ কি কৰিব ইভালুৱেশ্যন কৰিব সুধিব ইণ্টাৰেকশ্যন কৰিব ঠিক আছে এতিয়া কুৱেশ্যন আনচাৰ পঢ়ালে কৰিলে তাৰপাছতে সেই পাঠটো ৰিলেটেড কি কৰিব কুৱেশ্যন সুধিব শিক্ষকজনে আৰু আনচাৰ্ছ কোনে দিব শিক্ষাৰ্থীসকলে দিব অৰ্থাৎ দুটা ৱে এটা শিক্ষকজনো ইনভল্ভ আৰু শিক্ষাৰ্থীসকলেও ইনভল্ভ সেইকাৰণে কৈছে যে টু ৱে প্ৰচেছ ডিছকাশ্যন হ'ব ডিছকাশ্যন কেনেকুৱা শিক্ষকজনে কিবা এটা টপিক দিলে সেইটো টপিক শিক্ষাৰ্থীসকলে ডিছকাছ কৰিব দুইটা পক্ষই কি কৰিব ডিছকাছ কৰি পেলাই তাৰ সলিউশ্যন উলিয়াবলৈ চেষ্টা কৰিব তাৰপিছতে ফিডবেক কেনেকুৱা শিক্ষাৰ্থীসকলক পঢ়ালে বুজালে এটা পাঠ তাৰপাছত শিক্ষাৰ্থীসকলে ফিডবেক প্ৰদান কৰিব তেওঁলোকে বুজি পালে নে নাই সেইখিনি বস্তু শিক্ষকজনক পাৰ্টিকুলাৰ শিক্ষকজনক ক'ব কিমানখিনি বুজি পালে কিমানখিনি বুজি নাপালে ক'ত প্ৰব্লেম আছে ক'ত ডাউট আছে এইখিনি বস্তু ফিডবেকত আহি যাব ঠিক আছে উদাহৰণস্বৰূপে এটা টিচাৰ আস্ক কুৱেশ্যন ষ্টুডেণ্টছ শ্বেয়াৰ আইডিয়াছ লাৰ্ণিং বিকামছ এক্টিভ যেতিয়া শিক্ষকজনে কুৱেশ্যন সোধে আৰু শিক্ষাৰ্থীসকলে তেওঁলোকৰ আইডিয়াছখিনি তেওঁলোকৰ আনচাৰ্ছখিনি প্ৰদান কৰে তেতিয়া মানে কি হয় যিটো লাৰ্ণিং প্ৰক্ৰিয়া ন যিটো মানে শিকন প্ৰক্ৰিয়াটো এক্টিভ হৈ যায় যদিহে শিক্ষকজনে পঢ়াই গৈ আছে শিক্ষাৰ্থীসকলে জাষ্ট শুনি আছে কোনো ধৰণৰ মানে ইণ্টাৰেকশ্যন নাই
শিক্ষাৰ্থীসকলৰ পৰা কোনো ধৰণৰ ইণ্টাৰেকশ্যন নাই বা শিক্ষকজনেও কোনো ধৰণৰ কুৱেশ্যন যদি নুসুধে তেতিয়াহ'লে কি নহয় সেই শিক্ষণ যিটো প্ৰক্ৰিয়া টিচিং লাৰ্ণিং প্ৰচেছটো এক্টিভ নহয় কাৰণ শিক্ষকজনে ইয়াত এক্টিভ হৈ থাকে শিক্ষাৰ্থীসকল জাষ্ট বহি থাকে তেওঁলোকে পেছিভ মোডত থাকে গতিকে সেই যিটো টিচিং লাৰ্ণিং প্ৰচেছটো এক্টিভ হৈ নুঠে ঠিক আছে এতিয়া এক্টিভ হৈ উঠিবৰ কাৰণে কি কৰিব লাগিব শিক্ষাৰ্থীসকলকো আমি ইনভলভ কৰিব লাগিব তেওঁলোকৰ লগত আমি কি কৰিব লাগিব ইণ্টাৰেকশ্যন কৰিব লাগিব কুৱেশ্যন সুধি পেলাই তেওঁলোকক আনচাৰ্ছখিনি ল'বলৈ চেষ্টা কৰিব লাগিব তেওঁলোকৰ আইডিয়াছখিনি বা তেওঁলোকৰ পইণ্ট অফ ভিউখিনি আমি জানিবৰ কাৰণে চেষ্টা কৰিব লাগিব তেতিয়াহে যিটো শিক্ষণ প্ৰক্ৰিয়া অৰ্থাৎ টিচিং লাৰ্ণিং প্ৰচেছটো এক্টিভ হৈ উঠিব ঠিক আছে Fourth number point হৈছে যে teaching aims at overall development. Overall development teaching is not only about academics, it also develops thinking skills, cognitive emotional, social behavior, social moral values. Example হিচাপে কি group activities teach cooperation and leadership along with subject knowledge. এটা টিচিং বুলি কোৱাৰ লগতে অকল মানে আমি জ্ঞান প্ৰদান কৰি আছোঁ তেনেকুৱা নহয় এতিয়া আমি বিদ্যালয়লৈ যোৱাৰ পাছত আমাৰ কি হয় আমাৰ আচৰণৰ ক্ষেত্ৰত মানে কি আহে চেঞ্জেছ আহে ঠিক আছে এটি শিশুৰ আচৰণৰ ক্ষেত্ৰত চেঞ্জেছ আহে তেওঁলোক ডাঙৰৰ লগত কেনেকুৱা ধৰণৰ বিহেভিয়াৰ কৰিব লাগিব সৰুৰ লগত কেনেকুৱা ধৰণৰ বিহেভিয়াৰ কৰিব লাগিব বা সমনীয়াৰ লগত তেওঁ ক্লাছমেটৰ লগত কেনেকুৱা ধৰণৰ বিহেভিয়াৰ বা টিচাৰগৰাকীক তেওঁ কেনেকৈ এটা কুৱেশ্যন সুধিব বুজি নোপোৱাটো কেনেকৈ উপস্থাপন কৰিব এইখিনি বস্তু মানে অৰ্থাৎ আমাৰ শিক্ষাৰ্থীসকলৰ আচৰণৰ পৰিৱৰ্তন কেনেকৈ আহে স্কুলখনলৈ যোৱাৰ পৰা সেই আচৰণৰ ক্ষেত্ৰত তেওঁলোকৰ চেঞ্জেছখিনি আহি যায় ঠিক আছে অৰ্থাৎ স্কুলখনত আমি শিক্ষকজনে কেৱল জ্ঞান প্ৰদান কৰে তেনেকুৱা নহয় তাতে জ্ঞানৰ প্ৰদান কৰাৰ লগতে তেওঁলোকৰ প্ৰত্যেকটো দিশৰ বিকাশৰ কাৰণে চেষ্টা কৰা হয় তেওঁলোকৰ কগনিটিভত আহি যাব আমাৰ জ্ঞান নলেজখিনি তাৰপিছতে ইম'চনেল ক্ষেত্ৰত তেওঁলোকৰ আৱেগটো কণ্ট্ৰল একেবাৰে সৰু থাকোঁতে শিশুটিয়ে কি হয় স্কুললৈ যাওঁতে কান্দে ঠিক আছে কিন্তু কি হয় লাহে লাহে সেইটো বস্তু তেওঁলোকৰ স্কুললৈ যোৱাটো হেবিট হৈ যায় তেওঁলোকৰ সেই স্কুললৈ গৈহে ভাল লগা হয় তেওঁলোকৰ পিছলৈ কি হয় ঘৰত থাকি ভাল নালাগে স্কুল বন্ধ হ'লেও যেন মানে খং উঠে ল'ৰা ছোৱালী তেনেকুৱা হয় যে স্কুলখনলৈ গৈ পেলাই তেওঁলোকৰ ভাল লগা হৈ যায় আৰু এইটো বস্তু কেনেকৈ আহে সেই আচৰণৰ ক্ষেত্ৰত যে তেওঁলোকে প্ৰথমতে কান্দিছিলে আৰু পিছলৈ কি হ'ল স্কুললৈ গৈ ভাল পোৱা হ'ল তো কেনেকৈ চেঞ্জেছ আহিলে সেইখিনি বস্তু আচৰণৰ ক্ষেত্ৰত পৰিৱৰ্তন আহি যায় স্কুলখনত যোৱাৰ পৰা শিক্ষকজনে সেইখিনি বস্তু তেওঁ বিহেভিয়াৰ ক্ষেত্ৰত চেঞ্জেছ আনে ঠিক আছে ছ'চিয়েল বিহেভিয়াৰ বা শিক্ষাৰ্থীসকলৰ নিজৰ সহপাঠীসকলৰ লগত কেনেকুৱা ধৰণৰ ইণ্টাৰেকশ্যন কৰিব লাগে তেওঁলোকৰ লগত কেনেকুৱা ধৰণৰ ফ্ৰেণ্ডশ্বিপ গঢ়িব লাগিব সেই সকলোখিনি মানে বিহেভিয়াৰ চেঞ্জেছৰ ক্ষেত্ৰত শিক্ষকজনে সহায় কৰে মৰেল যিটো ভুল শুদ্ধ সত্য বা যিটো কাম কৰিব লাগে কি কাম কৰিব নালাগে সেইখিনি বস্তু জনাৰ ক্ষেত্ৰতো আমাৰ শিক্ষকজনে বা সেই টিচিঙৰ পৰাই মানে শিক্ষণ যিটো প্ৰক্ৰিয়া টিচিং লাৰ্ণিং প্ৰচেছৰ পৰাই এইখিনিও চেঞ্জেছ হয় শিক্ষাৰ্থীসকলৰ সংশোধন হয় আৰু তেওঁলোকে কি হয় সকলো দিশৰে বিকাশ হয় এতিয়া গ্ৰুপ এক্টিভিটিছৰ পৰা কোঅপাৰেশ্যন যিটো সহযোগ কৰিব লাগে হয়নে সেইটো বস্তু তেওঁলোকে সেই গুণাৱলীটো আয়ত্ব কৰিব পাৰে তাৰপাছতে লিডাৰশ্বিপ কোৱালিটি তেওঁলোকে আয়ত্ব কৰিব পাৰে এনেকুৱা ধৰণৰ যিখিনি গুণ সেইখিনি বস্তু আমাৰ টিচিং লাৰ্ণিং প্ৰচেছৰ পৰা তেওঁলোকৰ ডেভেলপ হয় ফাইনেল পইণ্টটো হৈছে যে টিচিং ইজ নট অনলি গিভিং ইনফৰ্মেশ্যন টিচিং ইজ মাষ্ট মোৰ দেন প্ৰেজেণ্টিং ফেক্টছ এতিয়া টিচিং মানে এনেকুৱা নহয় কিছুমান আমি ফেক্টছ তেওঁলোকক প্ৰদান কৰিছোঁ ইনফৰ্মেশ্যন তেওঁলোকক প্ৰদান কৰিছোঁ তেনেকুৱা নহয় যে টিচাৰ মাষ্ট অলছ' মটিভেট ষ্টুডেণ্টছ শিক্ষাৰ্থীসকলক মটিভেশ্যন দিয়া বহুত বেছি প্ৰয়োজনীয় বিশেষকৈ মানে শিক্ষাৰ্থীসকল যেতিয়া আৱেগিকভাৱে মানে এডলেচেঞ্চ পিৰিয়ডটোত বিশেষকৈ তেওঁলোকক ইম'চনেলি ছাপৰ্ট কৰা বহুত বেছি প্ৰয়োজন থাকে তাৰ পাছতে মটিভেশ্যন দিব লাগে তেওঁলোকক এক্সাম্পলছ TLM ইউজ কৰিব লাগে TLM ইউজ কৰাটো বহুত বেছি প্ৰয়োজনীয় কাৰণ TLMৰ জৰিয়তে তেওঁলোকক যিটো শিকাবলৈ যাম সেই বস্তুটো থিয়ৰীৰ জৰিয়তে যিটো শিকাম বা TLM ইউজ কৰি যেতিয়া শিকাম বহুত বেছি ডিফাৰেঞ্চ মানে পোৱা যায় কাৰণ TLMৰ জৰিয়তে তেওঁলোকক এক্টিভ কৰি ৰাখিব পাৰে ঠিক আছে কাৰণ TLMটো যেতিয়া আমি ইউজ কৰিম তেওঁলোকৰ সেই TLMৰ প্ৰতি তেওঁলোকৰ কি থাকে ইণ্টাৰেষ্ট থাকিব তেওঁলোকৰ সেই টপিকটো বা কনচেপ্টটো অতি সোনকালে বুজাৰ ক্ষেত্ৰত সহায় হয় এনকাৰেজ কৰিব লাগে তেওঁলোকক উৎসাহ প্ৰদান কৰিব লাগে ক্ৰিটিকেলি থিংকিং মানে তেওঁলোকৰ কিবা এটা বস্তু বা যুক্তি তৰ্কভাৱে চিন্তা কৰিব পৰা সেই যিটো কৌশল বা সেই স্কিলটো তেওঁলোকৰ ডেভেলপ কৰিবৰ কাৰণে চেষ্টা কৰিব লাগে শিক্ষকজনে কানেক্ট লাৰ্ণিং উইথ ৰিয়েল লাইফ যে আমি শিক্ষা গ্ৰহণ কৰি আছোঁ শিক্ষা লাভ কৰি আছোঁ এই শিক্ষাখিনি আমি বাস্তৱ জীৱনত কেনেকৈ প্ৰয়োগ কৰিব পাৰিম যে আমি গণিত শিকি আছোঁ গণিতখিনি আমি কেনেকৈ বাস্তৱ জীৱনত প্ৰয়োগ
কৰিব পাৰিম ঠিক আছে আমি ইংৰাজী শিকি আছোঁ ইংৰাজীখিনি কেনেকৈ আমি বাস্তৱ জীৱনত প্ৰয়োগ কৰিম বা পলিটিকেল চায়েন্সখিনি পঢ়ি আছোঁ পলিটিকেল চায়েন্সখিনি আমাৰ বাস্তৱ জীৱনৰ লগত কেনেকৈ কানেক্ট কৰিব পাৰোঁ সেইখিনি বস্তু তেওঁলোকৰ ৰিলেশ্যনটো মানে দেখাই দিব লাগে নহ'লে এনেকুৱা হৈ যায় আমি পঢ়ি আছোঁ কিবা বাস্তৱ জীৱনত কিবা সেই তাৰ কোনো লিংকটো যদি আমি শিক্ষাৰ্থীসকলক লগাই দিব নোৱাৰোঁ তেতিয়াহ'লে কেতিয়াও টিচিং লাৰ্ণিং প্ৰচেছটো কেতিয়াও মানে সম্পূৰ্ণ নহয় ঠিক আছে উদাহৰণস্বৰূপে ইনষ্টিড অফ অনলি টেলিং প্লান্টছ নিড ছানলাইট দ্য টিচাৰ কণ্ডাক্টছ এন এক্সপেৰিমেণ্ট এতিয়া প্লান্টছ নিড ছানলাইট যে গছ গছনিক আমাৰ কি লাগে সূৰ্যৰ পোহৰৰ প্ৰয়োজন বৃদ্ধি বিকাশৰ কাৰণে এতিয়া সেই জাষ্ট এই লাইনটো কৈ নিদি যদিহে এটা এক্সপেৰিমেণ্ট কৰি দিয়া হয় তেতিয়াহ'লে মানে এটা পৰীক্ষা কৰি তেওঁলোকক মানে দেখাওঁ এনেকুৱা ধৰণৰ যে এটি পুলি চাহ জেগাত থৈ দিছোঁ এটা গছ পুলি আমি ধুনীয়াকৈ সূৰ্যৰ পোহৰ পোৱা জেগাত ৰাখিছোঁ এতিয়া দুইটাৰে বৃদ্ধি বিকাশ কেনেকুৱা হৈছে সেইখিনি বস্তু আমি তেওঁলোকক এক্সপেৰিমেণ্টৰ জৰিয়তে পৰীক্ষাৰ জৰিয়তে তেওঁলোকক কি কৰিব পাৰোঁ দেখাই দিব পাৰোঁ জাষ্ট কৈ দিলোঁ যে গছ গছনি বৃদ্ধি আৰু বিকাশৰ কাৰণে আমাৰ সূৰ্যৰ পোহৰৰ প্ৰয়োজন সেইটো কৰিলে তেওঁলোকে বেছি সোনকালে শিকিব পাৰিব নে দুটা গছ পুলি লৈ মই যিটো এক্সপেৰিমেণ্ট ক'লোঁ এটা অলপমান ছাঁ পৰা জেগা এটা অকণ ধুনীয়া সূৰ্য পোহৰ পোৱা জেগা যদি ৰাখোঁ দুইটাৰে বৃদ্ধি বিকাশ আমি ধুনীয়াকৈ কপিত লিখি গ'লোঁ সেই এক্সপেৰিমেণ্টটোৰ পৰা তেওঁলোকে বেছি সোনকালে শিকিব পাৰিব অবভিয়াছলি সেই এক্সপেৰিমেণ্টটোৰ পৰা তেওঁলোকে বেছি সোনকালে শিকিব পাৰিব হয়নে গতিকে মানে এনেকুৱা ষ্টেটমেণ্ট দিয়াৰ সলনি তেওঁলোকক এক্সপেৰিমেণ্টৰ জৰিয়তে যদি শিকাব পৰা যায় তেনেকুৱা ধৰণৰ মানে পদ্ধতি ইউজ কৰিব লাগে শিক্ষকজনে এতিয়া টিচিঙৰ এক্সাম্পল যদি দিবলৈ যাওঁ কেনেকুৱা হ'ব যে এ টিচাৰ এক্সপ্লেইনছ এডিশ্যন এণ্ড ইউজিং ৰিয়েল অবজেক্টছ লাইক পেঞ্চিলছ হেল্পছ চিলড্ৰেন আণ্ডাৰষ্টেণ্ড দ্য কনচেপ্ট এতিয়া শিক্ষাৰ্থীসকলক আমি কি কৰিছোঁ এডিশ্যন যোগ অংক শিকাবলৈ গৈছোঁ তেওঁলোকক আমি ৰিয়েল লাইফ অবজেক্ট ইউজ কৰিছোঁ পেঞ্চিল ইউজ কৰিছোঁ পেন ইউজ কৰিছোঁ তেওঁলোকক তাত প্লাছ কৰি দেখাইছোঁ তেতিয়া মানে কি হ'ব তেওঁলোকে সেই কনচেপ্টখিনি যেতিয়া বুজাবলৈ যাম আমি যেতিয়া তেওঁলোকে নিজে হাতেৰে চুই চাব পাৰিব সেইখিনি বস্তু তেওঁলোকে অতি সোনকালে এইটো বস্তু কেপচাৰো কৰিব পাৰিব মানে নলেজটো ঠিক আছে এ টিচাৰ আস্ক কুৱেশ্যন ৱাইল টিচিং এ ষ্টৰি হেল্পছ ষ্টুডেণ্টছ থিংক এতিয়া এনেকুৱা যে শিক্ষাৰ্থীসকলক শিক্ষকজনে কি কৰিলে এটা ষ্টৰি পঢ়োৱাৰ পাছত সেই ষ্টৰিটো ৰিলেটেড তেওঁলোকক কি কৰিলে কুৱেশ্যন সোধাৰ পাছত শিক্ষাৰ্থীসকলে কি কৰিব সেই কুৱেশ্যনটোৰ আনচাৰৰ কাৰণে তেওঁলোকে প্ৰথমতে চিন্তা কৰিব ক্ৰিটিকেল কুৱেশ্যন সুধিব লাগে বা তোমালোকৰ নিজৰ মত আগবঢ়োৱা ঠিক আছে তেনেকুৱা ধৰণৰ যেতিয়া আমি শিক্ষাৰ্থীসকলক কুৱেশ্যন সোধোঁ তেতিয়া শিক্ষাৰ্থীসকলে কি কৰিব তেওঁলোকে চিন্তা কৰিবলৈ আৰম্ভ কৰিব ঠিক আছে সেই যে চিন্তা কৰিবলৈ আৰম্ভ কৰিব তেওঁলোকৰ প্ৰত্যেকগৰাকী শিক্ষাৰ্থীয়ে পইণ্টছ অফ ভিউবিলাক আমি লাভ কৰিব পাৰিম তেওঁলোকে কিমানখিনি বুজি পালে কাৰণ প্ৰত্যেকৰে চিন্তা ধাৰণাৰ যিটো এবিলিটিটো বেলেগ হ'ব ন প্ৰত্যেকে বেলেগ বেলেগ ধৰণে চিন্তা কৰিব বা তেনেকৈ তেওঁলোকৰ পইণ্টছখিনি আগবঢ়াব গতিকে আমি ষ্টৰিটো তেওঁলোকে বুজি পালেনে নাই তাৰ কাৰণে আমি কি কৰিব পাৰিম তেওঁলোকৰ পৰা বিভিন্ন ধৰণৰ মতামত লাভ কৰিব পাৰিম আৰু তাৰ জৰিয়তে আমি জানিব পাৰিম শিক্ষাৰ্থীসকলে একচুৱেলি সেই পাৰ্টিকুলাৰ ষ্টৰিটো বুজি পালেনে নাই ঠিক আছে এতিয়া আমি অলৰেডি টিচিং সম্পৰ্কে ডিছকাছ কৰিলোঁ মিনিং কি হয় এতিয়া আমি ডিছকাছ কৰিম নেক্সট পইণ্ট সেইটো হৈছে মিনিং অফ লাৰ্ণিং যে শিকনৰ অৰ্থ এতিয়া শিকন কোনে কৰিব শিক্ষাৰ্থীসকলে শিকন কৰিব হয়নে যে লাৰ্ণিং ইজ দ্য চেঞ্জ ইন বিহেভিয়াৰ অৰ আণ্ডাৰষ্টেণ্ডিং ডেট কামছ ফ্ৰম এক্সপিৰিয়েঞ্চ প্ৰেক্টিছ অৰ টিচিং ইন চিম্পল ৱৰ্ডছ লাৰ্ণিং ইজ দ্য প্ৰচেছ থ্ৰু উইচ এ লাৰ্ণাৰ একুৱাৰ্ছ নিউ নলেজ স্কিলছ এটিটিউডছ বিহেভিয়াৰ ডিউ টু এক্সপিৰিয়েঞ্চ প্ৰেক্টিছ এণ্ড ইনষ্ট্ৰাকশ্যন ইয়াতে লাৰ্ণিং মানে কি শিকন মানে কি শিক্ষাৰ্থীসকল নিজৰ অভিজ্ঞতাৰ জৰিয়তে নিজে শিক্ষকজনে কৰা ইনষ্ট্ৰাকশ্যন যিমানখিনি নিৰ্দেশনা আগবঢ়াব সেই তাৰ জৰিয়তে কি কৰিব তেওঁলোকৰ নিজৰ বিহেভিয়াৰ ক্ষেত্ৰত কি কৰিব চেঞ্জেছ আনিব তেওঁলোকৰ জ্ঞানৰ ক্ষেত্ৰত পৰিৱৰ্তন আনিব যেতিয়া শিকিব ন জ্ঞানৰ ক্ষেত্ৰত অবভিয়াছলি পৰিৱৰ্তন হ'ব নতুন নতুন কৌশল যেতিয়া আয়ত্ব কৰিব তেতিয়া তেওঁ স্কুলৰ ক্ষেত্ৰত ডেভেলপ হ'ব ঠিক আছে তেওঁলোকৰ দৃষ্টিভংগী কিবা এটা টপিক তেওঁলোকে চোৱাৰ যিটো দৃষ্টিভংগী তেওঁলোকৰ কি হ'ব পৰিৱৰ্তন হ'ব চেঞ্জেছ হ'ব ঠিক আছে সৰু বস্তুৰ কাৰণে শিশুৱে কি হ'ব এটা পুতলাৰ কাৰণে কান্দিব ঠিক আছে কিন্তু এগৰাকী মেচিয়ৰ্ড ল'ৰা বা ছোৱালী সেই পুতলাটোৰ কাৰণে কান্দিবনে তেওঁ সেই যিটো দৃষ্টিভংগী বা সেই ধাৰণাটো কি হ'ব তেওঁৰ চেঞ্জেছ আহিব আৰু সেইটো কিহৰ কাৰণে আহিব লাৰ্ণিঙৰ কাৰণে আহিব শিকনৰ কাৰণে আহিব ঠিক আছে বা তেওঁ বিহেভিয়াৰৰ ক্ষেত্ৰত চেঞ্জেছ আহিব কিমানে শিকিব যিমানে এক্সপিৰিয়েঞ্চ অভিজ্ঞতা লাভ কৰিব যিমানে প্ৰেক্টিছ কৰিব তেওঁৰ কি হ'ব বিহেভিয়াৰৰ ক্ষেত্ৰতো চেঞ্জেছ আহিব এতিয়া এনেকুৱা হ'ব কিছুমান ল'ৰা ছোৱালী এনেকুৱা থাকিব যে মেথছ তেওঁলোকে একেবাৰে বেয়া পায় ঠিক আছে যে মেথছ দেখিলে তেওঁলোকৰ জ্বৰ উঠি যায় এনেকুৱা ল'ৰা ছোৱালীও থাকে গতিকে তেওঁলোকক যদি আমি প্ৰেক্টিছ কৰি থাকোঁ তেওঁলোকৰ এনেকুৱা টাইম এটা আহি যাব যে তেওঁলোকে সেই মেথছেই ভাল পোৱা হ'ব মেথছেই তেওঁলোকক কৰি থাকিবলৈ মন যোৱা হ'ব কাৰণ তেওঁলোকে যিখিনি মানে তেওঁলোকৰ দুৰ্বল পইণ্ট সেইখিনি যদি আমি তেওঁলোকক দেখুৱাই দিওঁ ঠিক আছে এইটো বস্তু তেওঁলোকে প্ৰেক্টিছ কৰি আছে তেতিয়া কি হ'ব তেওঁলোকৰ সেই ছাবজেক্টটোত দক্ষতা অৰ্জন কৰিবলৈ সক্ষম হ'ব
ঠিক আছে গতিকে লাৰ্ণিঙৰ জৰিয়তে মানে ওভাৰঅল চেঞ্জেছ আহি যায় শিক্ষাৰ্থীসকলৰ ক্ষেত্ৰত ঠিক আছে এতিয়া কি পইণ্টছখিনি আমি চাই লওঁ যে লাৰ্ণিং ইজ এ কণ্টিনিউৱাছ প্ৰচেছ এতিয়া লাৰ্ণিং হৈছে যিটো শিকন প্ৰক্ৰিয়া কোনোবা এটা ষ্টেজত আহি ৰখি নাযায় মানুহৰ মানে জন্মৰ পিছৰ পৰাই মানে কি হয় একেবাৰে মৃত্যুৰ আগমুহূৰ্তলৈকে মানে শিক্ষাৰ্থীসকলে বা এজন ব্যক্তিয়ে কি কৰি থাকিব পাৰে শিকিব পাৰে ঠিক আছে হৈছে এইটো এটা নিৰৱচ্ছিন্ন প্ৰক্ৰিয়া এটা ষ্টেজত আহি শিকন কেতিয়াও স্তব্ধ হৈ নাযায় লাৰ্ণিং ডাজ নট ষ্টপ ইট বিগিনছ এট বাৰ্থ এণ্ড কণ্টিনিউছ থ্ৰু আউট লাইফ গোটেই জীৱন জুৰি চলি থাকে একে জন্মৰ পৰাই কি হয় এটি শিশু একে মৃত্যু পৰ্যন্ত কি কৰিব পাৰে গোটেই দীঘলীয়া এই যাত্ৰাটোত শিকি গৈ থাকিব পাৰে উদাহৰণস্বৰূপে চাইল্ড লাৰ্ণছ টু ৱাক ষ্টুডেণ্টছ লাৰ্ণছ মেথছ এডাল্ট লাৰ্ণছ নিউ স্কিলছ এট ৱৰ্ক যে এটি শিশুৱে কি কৰিলে খোজকাঢ়িবলৈ শিকিলে একে জন্মৰ পৰাই যিটো আমি কৈছোঁ জন্মৰ পৰাই শিকে একে মৃত্যুৰ আগমুহূৰ্তলৈকে এতিয়া শিক্ষাৰ্থীয়ে কি কৰিছে মেথছ প্ৰব্লেম শিকিছে এগৰাকী এডাল্টে তেওঁ নতুন কৌশল শিকিছে কম্পিউটাৰ স্কিল শিকিছে ঠিক আছে তেওঁ আগতে জনা নাছিলে টাইপিং স্পীড শিকিছে টাইপিং কেনেকৈ কৰে কি মানে ৱৰ্ড হওক এক্সেল হওক পাৱাৰ পইণ্ট তাত তেওঁলোকে ধুনীয়াকৈ প্ৰেজেণ্টেশ্যনৰ কৰাৰ ক্ষেত্ৰত সেইখিনি বস্তু স্কিল তেওঁ শিকিছে এগৰাকী এডাল্টে গতিকে শিকাৰ কোনো এটা ষ্টেজ নাথাকে ঠিক আছে আৰু কোনো এটা ষ্টেজত গৈ শিকাৰ ৰখিও নাযায় অৰ্থাৎ শিকা আমাৰ জন্মৰ পৰা একেবাৰে মৃত্যুৰ পৰ্যন্ত আমাৰ এটা কণ্টিনিউৱাছ ৱেত আমাৰ শিকন প্ৰক্ৰিয়া চলি গৈ থাকে 2 নম্বৰটো আছে লাৰ্ণিং অকাৰ্ছ থ্ৰু এক্সপিৰিয়েঞ্চৰ মাধ্যমেৰে শিক্ষাৰ্থীসকলে শিকে কেনেকুৱা ধৰণে যে ৰিয়েল এণ্ড মিনিংফুল লাৰ্ণিং হেপেন্স when a learner experiences something. A child learns traffic rules better by observing roads than by reading only. এতিয়া কি হয় এক্সপিৰিয়েঞ্চ যেতিয়া অভিজ্ঞতা লাভ কৰে ন শিক্ষাৰ্থীসকলৰ শিকনটো বহুত মানে ষ্ট্ৰং হয় এতিয়া কেনেকুৱা ধৰণৰ আমি ট্ৰেফিক ৰুলছৰ কথা কৈছোঁ মই উদাহৰণ যিটো লৈছোঁ যে ট্ৰেফিক ৰুলছখিনি আমি কি কৰিছোঁ এখন কিতাপত পঢ়িছোঁ যে এনেকুৱা আমি ট্ৰেফিক ৰুলছ মানিব লাগে কিন্তু এই যিখিনি বস্তু আমি যেতিয়া নিজে অবজাৰ্ভ কৰিম নিজে এক্সপিৰিয়েঞ্চ কৰিম ঠিক আছে সেই ৰুলছখিনি যেতিয়া আমি নিজে মানিবলৈ যাম তেতিয়াহে কি হ'ব আমাৰ সেই নলেজটো আমাৰ পাৰ্মানেণ্ট হ'ব ঠিক আছে নহ'লে সেই কিতাপখন জাষ্ট পঢ়ি গ'লে আমাৰ কি নহয় সেই নলেজটো আমাৰ পাৰ্মানেণ্ট নহয় এইখিনি বস্তু আমি যেতিয়া এক্সপিৰিয়েঞ্চ কৰিম আমি যদি কিবা ভুল কৰোঁ ভুল কৰাৰ লগে লগে আমাৰ কি হ'ব পানিছমেণ্ট হ'ব হয়নে সেই পানিছমেণ্ট ভুল কৰি পেলাই আমি শিকিলোঁ নে আমি অভিজ্ঞতা লাভ কৰোঁ যে এইটো ৰুল এনেকুৱা ধৰণৰ যে আমি সদায় বাওঁফালে যাব লাগে ঠিক আছে বাওঁফালে নগৈ যদি মই সোঁফালে গৈ পেলাই যদি কৰোঁ মোৰ কি হ'ল ভুল কৰিলোঁ ভুল কৰাৰ লগে লগে কি হ'ল মই পানিছমেণ্ট যদি মই কিবা পাওঁ তেতিয়া কি হ'ব মই মানে সেই তাৰ অভিজ্ঞতাৰ পৰা মই কি কৰিলোঁ শিকিলোঁ আৰু সেই ভুলটো আৰু মই কেতিয়াও নেক্সট টাইম নকৰোঁ গতিকতে সেই এক্সপিৰিয়েঞ্চ যিটো প্ৰেক্টিকেল এক্সপিৰিয়েঞ্চৰ পৰা শিক্ষাৰ্থীসকলৰ যিটো শিকনটো বেছি দৃঢ় হয় ঠিক আছে থাৰ্ড নম্বৰটো হৈছে যে লাৰ্ণিং লিডছ টু চেঞ্জ in behavior and understanding a person behaves or think differently after learning about balanced diet a child starts eating vegetables এতিয়া কি হয় শিক্ষাৰ্থীসকলে যেতিয়া শিকাৰ পাছত তেওঁলোকৰ কি হ'ব বিহেভিয়াৰৰ ক্ষেত্ৰত চেঞ্জেছ আহিব ঠিক আছে এতিয়া শিশুৱে যদি এনেকুৱা আছিলে যে তেওঁ পাচলি নাখায় বা তেনেকুৱা ধৰণৰ সেউজীয়া পাচলি খাব লাগে সেইখিনি বস্তু যদি তেওঁ নাখায় যেতিয়া তেওঁ পঢ়িবলৈ পালে সেই তেওঁ জ্ঞানখিনি লাভ কৰিলে ঠিক আছে তেতিয়াৰ পৰা তেওঁ কি হ'ব তেওঁ ডায়েটৰ ক্ষেত্ৰত চেঞ্জেছ আহিব তেওঁ শাক পাচলিও খাবলৈ ল'ব অৰ্থাৎ তেওঁ কি কৰিলে সেইখিনি বস্তু জ্ঞান লাভ কৰিলে আৰু তেওঁ কি হ'ব তেওঁৰ আচৰণৰ ক্ষেত্ৰত কি হ'ল চেঞ্জেছ হ'ল প্ৰথমতে যিটো বস্তু নাখাওঁ বুলি কৈছিলে সেইটো বস্তু তেওঁ খাবলৈ চেষ্টা কৰিলে পিছলৈ ঠিক আছে অৰ্থাৎ তেওঁ চেঞ্জেছ হ'ল ন বিহেভিয়াৰৰ ক্ষেত্ৰত 4 নম্বৰটো হৈছে যে লাৰ্ণিং ইজ যে এক্টিভ দ্য learner must participate simply listening does not ensure learning এতিয়া লাৰ্ণিং হৈছে মানে শিকন যিটো এটা হৈছে এটা সক্ৰিয় প্ৰক্ৰিয়া বুলি কিয় কৈছে যে শিক্ষাৰ্থীসকলে নিজে ইনভলভ হ'ব লাগিব তেতিয়াহে শিকিব পাৰিব ঠিক আছে এতিয়া শিক্ষকজনে বুজাই গৈ আছে শিক্ষাৰ্থীসকলে জাষ্ট শুনি গৈ আছে ঠিক আছে কিন্তু তাৰ অৰ্থটো বুজিবৰ কাৰণে তেওঁ চেষ্টা কৰা নাই জাষ্ট শুনি গৈ আছে তেতিয়াহ'লে কিন্তু তেওঁ শিকন হোৱা নাই মানে তেওঁ শিকিব পৰা নাই যদিহে তেওঁ বুজি নাপায় অৰ্থাৎ অকল শুনাটোৱে কেতিয়াও শিকন নহয় ঠিক আছে লিসেনিং অকল কৰি আছে সেইটোৱে মানে শ্ৰৱণ কৰাটোৱে শিকন বুলি কেতিয়াও নকয় ঠিক আছে তেওঁ যদিহে শিকিব লাগে তেওঁ সেই কোৱা কথাখিনি বুজি পাব লাগিব সেইখিনি বস্তু এপ্লাই কৰিব পাৰিব লাগিব সেই এক্সপিৰিয়েঞ্চখিনি তেওঁ লাভ কৰিব লাগিব তেতিয়াহে কি কৰিব পাৰিব তেওঁ শিকিব পাৰিব ঠিক আছে অৰ্থাৎ শুনি যোৱাটোৱে শিকন কেতিয়াও নহয় সেইকাৰণে কৈছে যে চিম্পলি লিসনিং ডাজ নট এনচিয়ৰ লাৰ্ণিং যে জাষ্ট শুনি গৈ আছে তাৰ মানে এইটো নহয় যে তেওঁ শিকিছে ঠিক আছে উদাহৰণস্বৰূপে লাৰ্ণিং চাইকেল ৰিকুৱাৰ্ছ প্ৰেক্টিছ নট জাষ্ট ৱাচিং ছামথিং
সৰি ৱাচিং সামান ইয়াতে কৈছে যে চাইকেল চলোৱাটো কি হ'ল আমি বেলেগ এজন ব্যক্তিক চাইকেল চলোৱা দেখি থাকিলে আমি শিকিব পাৰিম জানো নোৱাৰোঁ আমি প্ৰেক্টিকেলি কি কৰিব লাগিব চাইকেলখন লৈ পেলাই নিজে চলাবলৈ চেষ্টা কৰিব লাগিব তেতিয়াহে আমি চাইকেলখন চলাবলৈ শিকিব পাৰিম কিন্তু বেলেগ এজনে সেই চাইকেল চলোৱাটো আমি চাই থাকিলে কেতিয়াও শিকিব নোৱাৰোঁ সেইটোৱে কৈছে 5 নম্বৰ পইণ্টটো হৈছে যে লাৰ্ণিং হেপেন্স এভৰিৱেৰ ইনচাইড এণ্ড আউটচাইড ক্লাছৰুম যে লাৰ্ণিং অকল ইনচাইড ক্লাছৰুমৰ ভিতৰতে যে লাৰ্ণিং হ'ব তেনেকুৱা নহয় ক্লাছৰুমৰ বাহিৰতো আমি শিকিব পাৰোঁ যে আমি ঘৰত শিকিব পাৰোঁ স্কুলত শিকিব পাৰোঁ প্লেগ্ৰাউণ্ডত আমি শিকিব পাৰোঁ লগতে ফ্ৰেণ্ডৰ পৰা শিকিব পাৰোঁ চাৰাউণ্ডিংছত পৰিৱেশৰ পৰা শিকিব পাৰোঁ অকল বিদ্যালয় সেই চাৰিবেৰৰ মাজত যে শিকাটোৱে যে শিকন তেনেকুৱা নহয় আমি সেই চাৰিবেৰৰ মাজত শিকাৰ বাহিৰেও আমি বাহিৰৰ পৰিৱেশতো আমি বহুত কথা শিকিব পাৰোঁ ঠিক আছে ঘৰখনৰ পৰা আৰম্ভ কৰি স্কুল প্লেগ্ৰাউণ্ড খেলিবলৈ গৈছোঁ খেলিবলৈ যোৱাৰ তাত আমি শিক্ষাৰ্থীসকল কোনোবা এগৰাকীয়ে দুখ পালে পৰি পেলাই দুখ পালে তেওঁক কেনেকুৱা ধৰণৰ আমি ট্ৰিটমেণ্ট কৰিব লাগিব সেইখিনি বস্তু আমি জ্ঞান লাভ কৰিছোঁ কিহৰ মাধ্যমেৰে শিকনৰ মাধ্যমেৰে ঠিক আছে তাৰপাছতে এনেকুৱা যে শিক্ষাৰ্থীসকলে যে খেলে কোনোবা ল'ৰা ছোৱালীক যদি মানে খেলত নলয় ঠিক আছে তেতিয়াহ'লে কি হয় সেই শিক্ষাৰ্থীগৰাকী মনত দুখ পায় কিন্তু সেনেকুৱা যে কৰিব নালাগে সেই তেওঁকো কি কৰিব লাগে পাৰ্টিচিপেট কৰিবৰ কাৰণে অপৰচুনিটি প্ৰদান কৰিব লাগে সেই নলেজটো কিহৰ পৰা আহিছে আমাৰ সেই শিকনৰ পৰাই আহিছে লাৰ্ণিঙৰ পৰাই আহিছে যে প্ৰত্যেকগৰাকী ল'ৰা ছোৱালীৰে আমি কি কৰিব লাগে প্ৰত্যেককে সমানে ৰেচপেক্ট প্ৰদান কৰিব লাগে প্ৰত্যেকৰে ডিফাৰেঞ্চ থাকিব পাৰে তেওঁলোকৰ ব্যক্তি পাৰ্থক্য থাকিব পাৰে কিন্তু সেই ব্যক্তি পাৰ্থক্যক তেওঁলোকৰ আওকাণ কৰি পেলাই আমি কি কৰিব লাগে প্ৰত্যেককে সমান সুযোগ প্ৰদান কৰিব লাগে সেই জ্ঞানখিনি কিহৰ পৰা আহিছে আমাৰ সেই লাৰ্ণিঙৰ পৰাই আহিছে সেই শিকনৰ পৰাই আহিছে ঠিক আছে গতিকে আমি অকল সেই চাৰিবেৰৰ মাজত শিকাটোৱে শিকন নহয় চাৰিবেৰৰ বাহিৰৰ পৰাও আমি কি কৰিব পাৰোঁ যথেষ্টখিনি জ্ঞান লাভ কৰিব পাৰোঁ উদাহৰণস্বৰূপে এই চাইল্ড লাৰ্ণছ অনেষ্টি বাই অবজাৰ্ভিং পেৰেণ্টছ এতিয়া অনেষ্টি শিকিব কাৰ পৰা শিকিব পেৰেণ্টছৰ পৰা শিকিব এই যে পেৰেণ্টছৰ পৰা তেওঁ যিটো অনেষ্টি তেওঁ জ্ঞান লাভ কৰিছে সেইখিনি বস্তু তেওঁ ক'ৰ পৰা শিকিছে ঘৰখনৰ পৰা শিকিছে হয়নে গতিকে মানে শিকন আমি ক্লাছৰুমৰ ভিতৰত আৰু বাহিৰত সকলো ঠাইৰ পৰা আমি কি কৰিব পাৰোঁ শিকিব পাৰোঁ ঠিক আছে লাৰ্ণিঙৰ যদি এক্সাম্পলছ ল'বলৈ যাওঁ কেনেকুৱা হ'ব যে চাইল্ড লাৰ্ণছ টু ৰাইড এ বাইচাইকেল বাই প্ৰেক্টিচিং ৰিপিটেডলি ষ্টুডেণ্টছ লাৰ্ণছ দ্য কনচেপ্ট অফ ফ্ৰেকশ্যনছ আফটাৰ ছলভিং মেনি এক্সাম্পলছ এনেকুৱা হয় যে তেওঁ চাইকেল প্ৰেক্টিছ কৰি ৰিপিটেডলি কৰি তেওঁ চাইকেল চলাব পৰা হৈ গ'ল তেওঁ শিকিলে হয়নে তাৰ পাছতে তেওঁ আৰু এজন ষ্টুডেণ্টৰ কি হ'ল যে তেওঁ ফ্ৰেকশ্যন ভগ্নাংশ কেনেকৈ শিকিলে তেওঁ বহুত এক্সাম্পলছ তেওঁ ছল্ভ কৰিলে নিজেও প্ৰেক্টিছ কৰিলে কৰি কি হ'ল তেওঁ ভগ্নাংশৰ জ্ঞানটো লাভ কৰিলে আৰু ইয়াৰ যদি শিকন কেনেকৈ হ'ল তেওঁ এক্সপিৰিয়েঞ্চৰ মাধ্যমতে প্ৰেক্টিছ কৰি কি হৈছে সেই কনচেপ্টখিনি আয়ত্ব কৰিবলৈ সক্ষম হৈছে কাৰণ সেইখিনি হৈছে আমাৰ লাৰ্ণিঙৰ এক্সাম্পলছ ঠিক আছে এইখিনি বস্তু আৰু একেবাৰে ইজিয়ে হয় ফাৰ্ষ্ট যিটো পইণ্ট মিনিং অফ টিচিং মিনিং অফ লাৰ্ণিং এই টপিকটো ডিছকাছ কৰিলোঁ গতিকে ইয়াৰে কিছুমান প্ৰেক্টিছ কুৱেশ্যন আজি আমি ডিছকাছ কৰিম ইয়াৰে ফাৰ্ষ্ট কুৱেশ্যনটো মই লৈ লৈছোঁ যে টিচিং ইজ ছাকচেছফুল অনলি ৱেন অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ লাৰ্ণিং টেক প্লেচ ইন দ্য লাৰ্ণাৰ কুৱেশ্যন নম্বৰ 2 লাৰ্ণিং মিনছ যে এ পাৰ্মানেণ্ট চেঞ্জ ইন বিহেভিয়াৰ ডিউ টু এক্সপিৰিয়েঞ্চ অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ Question number 3 the main purpose of teaching is main purpose is to guide students to learn meaningfully so option B is the correct answer question number 4 teaching is a dash activity the option C is the correct answer planned and purposeful activity question number 5 learning is most effective when option B is the correct answer the learner is actively involved so option B is the correct answer Question number 6 the relationship between teaching and learning is relation কেনেকুৱা হয় direct and complementary হয় question number 7 so option A is the correct answer question number 7 a child learns good behavior mainly through option C is the correct answer observation and experience question number 8 teaching is a bipolar process means option C is the correct answer teacher and learner both are important question number 9 The central focus of teaching is option C is the correct answer child question number 10 a teacher connects new knowledge with the learner's previous knowledge because option B is the correct answer it helps in better and meaningful learning so আজিৰ ভিডিওটোত আমি বিশেষকৈ ডিসকাস কৰিলো টিচিং এণ্ড লাৰ্ণিঙৰ বিষয়ে ঠিক আছে তাৰে অলপমান প্ৰেক্টিস কুৱেশ্যন গতিকে আজিৰ ভিডিওটোত মাত্ৰ ইমানখিনিয়ে আকৌ লগ পাম এটি নতুন ভিডিওৰ সৈতে তেতিয়ালৈকে সকলো ভালে থাকক সুস্থ থাকক ধন্যবাদ